মোৰ চেনেলৰ অন্য এটি নতুন ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মিৰক এতিয়া খুৱাই আছোঁ তৰমুজ। আজি এটা ধুনীয়া প্ৰডাক্টৰ বিষয়ে আপোনালোকক ক'বলৈ ওলাইছোঁ, যিটো নেকি মই ব্যৱহাৰ কৰি আছোঁ আৰু ব্যৱহাৰ কৰি খুব ভাল পাইছোঁ আৰু বহুত ভাল হয় প্ৰডাক্টটো। সেইকাৰণে ভাবিলোঁ এটা ভিডিঅ' কৰি মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ প্ৰডাক্টটোৰ বিষয়ে। প্ৰডাক্টটো হৈছে এইটো চাওক, বেবী হাগৰ ফ্ৰুইট এণ্ড ফুড নিবলাৰ দেখিছে। এইটো ধুনীয়া এটা পেকিঙত আহিছে আৰু BPA ফ্ৰী হয়। লগতে ইয়াত দেখিছে গাজৰ, ষ্ট্ৰবেৰী, কমলা, যিকোনো ধৰণৰ ফল মূল খুৱাব পাৰি। ইয়াত কিছুমান দিয়া আছে কেনেকৈ কেয়াৰ ল'ব লাগে আৰু ব্যৱহাৰ কৰাৰ আগত আৰু পিছত ভালদৰে কুহুমীয়া গৰম পানী দি ধুই ল'ব দিছে, বা যিকোনো ধৰণৰ ক্লিনজাৰ দি। আৰু ৱাৰ্ণিং কিছুমানো দিয়া আছে, সেইখিনি পঢ়িলেই গম পাব। টয় হিচাপে ব্যৱহাৰ কৰিব মানা কৰিছে। চাফ চিকুণ আৰু মেইন সেইটোৱে বস্তু, চাফ চিকুণকৈ ৰাখিব লাগে। এতিয়া প্ৰডাক্টটো চাওঁ আহক আমি। এয়া দেখিছে প্ৰডাক্টটো খুব বেছি ধুনীয়া হয়। এখন এনেকুৱা হাফৰ টাইপৰ এনেকুৱা দিছে আৰু ধৰি ৰাখিবলৈ এইটো হেণ্ডেল আছে। আৰু এতিয়া এইটো ব্যৱহাৰ কৰাৰ আগতে আমি ভালদৰে গৰম পানীত, কুহুমীয়া গৰম পানীত এইটো ধুই লোৱাটো খুব দৰকাৰী। এতিয়া মই পাৰ্টছখিনি খুলি দেখাইছোঁ আপোনালোকক। এইটো দেখিছে হুপ এটাত লগোৱা আছে ইয়াতে। হুপটো জাষ্ট এনেকৈ ওপৰলৈ উঠাই এনেকৈ কৰি দিলে এইটো ধুনীয়াকৈ খোল খাই যায়। আৰু ইয়াৰ ভিতৰৰ এইটো ধূপদানিৰ নিচিনা দেখিছে। ধূপদানি বটলবিলাক ধুওঁতে ধূপদানিৰ নিপুলটো সাধাৰণতে যেনেকৈ খোলে আমি তেনেদৰে এইটো খুলিব লাগে। এইটো দেখিছে ধুনীয়াকৈ ওলাই পৰিছে। এতিয়া পাৰ্টছকেইটা ভালদৰে গৰম পানীত অলপ সময় তিয়াই ৰাখি দিম, 5 মিনিটমান। তেতিয়া বস্তুটো ভালদৰে চাফা হৈ যাব আৰু তাৰপিছত এইটো আমি ব্যৱহাৰ কৰিম। মিৰক মই আঙুৰ আৰু কমলা এনেকৈ ধৰণৰ ফল মূলবিলাক দিয়ে থাকোঁ প্ৰায়ে। আজি এটা নতুন বস্তু দিম তাক, তৰমুজ। আৰু এইটো কেনেদৰে ভৰাইছোঁ মই দেখিছে। তৰমুজ অকণ মই তাৰ ভিতৰত ভৰাই লৈ ইয়াত ধুনীয়াকৈ এইটো বস্তু এনেকৈ ক্লিপ দুটা আছে, এইটো দেখিছে ছাইডত, তাত লগাই দিলে হৈ যায়। জাষ্ট বহুত ইজি হয় বস্তুটো কৰিবৰ কাৰণে, লগাবৰ কাৰণে। এতিয়া এয়া দেখিছে ধুনীয়াকৈ এইটো সেনেকৈ মাৰি দিলেই হ'ল। ক্লিপডালে আছে, একদম ধুনীয়াকৈ হৈ গৈছে। এতিয়া মিৰক খুৱাই দিম। এয়া দেখিছে সি আজি অলপ বেলেগ পাব, কাৰণ তৰমুজ সি আজি তাক মই প্ৰথম দিছোঁ তৰমুজ, যিহেতু বতৰৰ ফল সেইকাৰণে অকণমান দিছোঁ তৰমুজ তাক। সেইকাৰণে সি চাগে অলপ নতুন পাইছেতো টেষ্টটো। এনেকৈ ধুনীয়াকৈ ধৰি পেলাই খুৱাবলৈ দেখিছে, হেণ্ডেলডালো আছে। আৰু লাহে লাহে বেবীয়ে নিজে শিকিও যায় ধৰি খাবলৈ কাৰণে। আজি যিহেতু নতুন বস্তু সেইকাৰণে তাক খুৱাই দিছোঁ, নহ'লে সি নাখাব। কিন্তু আঙুৰ চাঙুৰ এনেকুৱা ধৰণৰ, কমলা সি নিজে ধৰিও খায়। গতিকে আজি আপোনালোকক দেখুৱাইছোঁ যিহেতু, সেইকাৰণে তাক খুৱাই দেখুৱাইছোঁ ভালদৰে। এয়া এনেদৰে ধুনীয়াকৈ দিলে তাৰ যিখিনি ফল মূলৰ ৰস হয় সেইখিনি বেবীয়ে ধুনীয়াকৈ খাই ল'ব। আৰু বহুত ছেফটি হয়, কাৰণ জানেই কমলাত গুটি থাকে আৰু ছাল থাকে, কাৰণ সিহঁতৰ এতিয়া দাঁত যিহেতু ওলাই, তালুও টান হয়। বহুতেই হাতেদি খোৱালে কি কৰে, কামুৰি লৈ গুচি যায়। তেনেকুৱা ধৰণৰ ভয়বিলাক এইটোত নাথাকে, এইটো প্ৰডাক্ট সেইকাৰণে বহুত বেছি ভাল হয়। মই বেবীহাগৰ এইটোৱে ইউজ কৰিছোঁ, আপোনালোকে বেলেগ ব্ৰেণ্ডৰো আনি ল'ব পাৰে। মই আৰু বহুত ভাল হয়, কাৰণ কিয়নো গাজৰৰ পৰা আদি কৰি আপোনালোকে সকলো চালাড টাইপৰ তেনেকৈ অকণমান পিহনাত মাৰিও যদি ইয়াত ভৰাই দিয়ে, তাৰ ৰসটো ইয়াত দেখিছে অকণমান চেপি পেলাই ধুনীয়াকৈ খুৱাই দিব পাৰি বেবীক। আৰু বহুত বেছি ভাল হয় সেইটো কাৰণে, কাৰণ সকলো ধৰণৰ ৰসতে কিমান উপকাৰী ফল মূলেই হওক বা শাক পাচলিয়েই হওক। গতিকে ৰসটো যদি যায় বহুত বেছি বেবীৰ কাৰণে, জানেই সকলোৱে কিমান উপকাৰী। গতিকে খোৱাবৰ কাৰণে এইটো একদম বেষ্ট প্ৰডাক্ট হয়। মই সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু এইটো এতিয়া ব্যৱহাৰ কৰাৰ পিছত ইয়াত ৰখি যোৱা যিখিনি ফল মূল থাকে সেইখিনি লগত উলিয়াই পেলাই আকৌ কুহুমীয়া গৰম পানী দি বস্তুটো ধুই ৰাখি দিব পিছৰবাৰ ব্যৱহাৰ কৰিবৰ কাৰণে। আৰু গতিকে আজি ভিডিঅ'টোত ইমানেই আছিলে, এটা ভাল প্ৰডাক্ট এইটো বহুত। গতিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ ভিডিঅ'টো চাই সকলোৱে ভাল পালে। আৰু যদি ভাল পালে তেনেহ'লে প্লিজ মোৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ লগ পাম সকলোকে অন্য এটি নতুন ব্লগ লৈ। বাই বাই।